নমস্কাৰ তোমালোকক স্বাগতম জনাইছোঁ ক্লাছ ইলেভেন ছাইন্স ষ্টিষ্ট্ৰিমৰ বিভিন্ন ছাবজেক্ট অৰ্থাৎ ফিজিক্স কেমেষ্ট্ৰি মেথেমেটিক্স বা বায়'লজি বিভিন্ন কিতাপসমূহৰ পি ডি এফ তোমালোকে অতি সহজে ফিতে কেনেকৈ ডাউনলোড কৰিব পাৰিবা সেই বিষয়ে আজি এই ভিডিঅ'টোত আলোচনা কৰিম তাৰ বাবে তোমালোকে প্ৰথমে প্লে' ষ্ট'ৰত গৈ আমাৰ ইউটিউব চেনেলটোৰ নামত থকা এপটো ডাউনলোড কৰি ল'বা নামটো হৈছে লেটছ ৰেপোষ্ট লেটছ ৰেপোষ্ট লিখি দিয়াৰ লগে লগে যিটো এপ আহিব সেই এপটো প্ৰথমে মোবাইলত ইনষ্টল কৰি ল'বা তাৰপিছত এপটো মোবাইলত ইনষ্টল কৰি দিয়াৰ লগে লগে এপটো খুলিবা আৰু এপটোত তোমালোকে ফোন নম্বৰ দি প্ৰথমে লগ ইন হৈ ল'ব লাগিব আৰু ফোন নম্বৰ দি লগ ইন হোৱাৰ পাছত এনেকুৱা এখন ইণ্টাৰফেচ দেখে দেখিবলৈ পাবা আৰু তাত যি ওপৰৰ ফালে তিনিডাল চিন আছে তাত ক্লিক কৰি দিবা তাৰপাছতে যিটো ষ্টাডি মিটেৰিয়েল ছেকশ্যনটো দেখিছা তাত ক্লিক কৰি দিবা তাৰপাছতে তোমালোকে দেখা পাবা এনেকৈ প্লেলিষ্ট বনাই থোৱা আছে ক্লাছ টেন মেথছ ক্লাছ টেন চাইন্স ঠিক তেনেকৈ ক্লাছ ইলেভেন চাইন্স তোমালোকে ক্লাছ ইলেভেন চাইন্সত ক্লিক কৰি দিবা তাৰপাছত ফিজিক্স কেমেষ্ট্ৰি মেথেমেটিক্স আকৌ প্লে লিষ্ট বনাই থোৱা আছে ধৰি লোৱা তুমি ফিজিক্সৰ কোনোবা এখন কিতাপৰ পি ডি এফ লাগে তুমি তাত ক্লিক কৰি দিবা আৰু যিখন কিতাপৰ পি ডি এফ লাগে ইয়াৰ পৰা তোমালোকে অতি সহজে ডাউনলোড কৰি ল'ব পাৰিবা ধৰি লোৱা এন চি আৰ টি একজাম প্লাছখনত তোমালোকৰ পি ডি এফ লাগে ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে প্ৰথমে এন চি আৰ টি একজাম প্লাখন অ'পেন হৈ যাব আৰু ইচ্ছা কৰিলে তোমালোকে ইয়াতো পঢ়িব পাৰিবা নহ ন নহয়তো তোমালোকে মোবাইলত ডাউনলোডো কৰি ল'ব পাৰিবা তাৰপাছত তোমালোকে ঠিক তেনেকৈ ফিজিক্সৰ দৰে তোমালোকে কেমেষ্ট্ৰী বা মেথছৰ হওক বিভিন্ন ধৰণৰ কিতাপৰ পি ডি এফ ইয়াতে পাই যাবা আৰু ইয়াত উপলব্ধ নথকা তোমালোকৰ কিবা কিতাপৰ ৰিকুৱাৰমেণ্ট যদি আছে তেন্তে এই ভিডিঅ'টোৰ তলৰ ডেছক্ৰিপশ্যন তলৰ কমেণ্ট ছেকশ্যনত তোমালোকে কিতাপখনৰ নামটো লিখি দিবা ফিজিক্স কেমেষ্ট্ৰি মেথেমেটিক্স বা বায়'লজি সেই সাপেক্ষে তোমালোকে কিছু সময়ৰ পাছতে বা অতি সোনকালে এই এপটোত সেই কিতাপখনৰ পি ডি এফ উপলব্ধ হৈ যাব তেন্তে আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ